নমস্কাৰ মই পলাশ কলিতা ইংৰাজী ভাষাৰ কথা আছে ডিলেড গ্ৰেটিফিকেশ্যন বুলি যিসকলে এই ডিলেড গ্ৰেটিফিকেশ্যন কথাষাৰৰ অৰ্থটো বুজা নাই মই তেখেতসকলক কৈছোঁ যে গ্ৰেটিফিকেশ্যন মানে হৈছে প্লেজাৰ বা আনন্দ আৰু ডিলে মানে হৈছে দেৰি কৰা আচলতে যেতিয়া আমি যিকোনো ধৰণৰ এটা কাম কৰোঁ ইয়াৰ যিটো অন্তৰ্নিহিত উদ্দেশ্য সেই উদ্দেশ্যটো হৈছে যে ইয়াৰ যোগেদি বা আমি সেই কামটোৰ যোগেদি আল্টিমেটলি আনন্দ বা প্লেজাৰ পাবলৈ বিচাৰোঁ কিন্তু যেতিয়া সেই আনন্দটো পাবৰ কাৰণে আমি দেৰি কৰিব পাৰিছোঁ বা সেই আনন্দটো পোৱালে আমি ৰৈ দিব পাৰিছোঁ তেতিয়া আমি ক'ব পাৰোঁ যে সেয়াই হৈছে ডিলেড গ্ৰেটিফিকেশ্যন কিন্তু বেছিভাগ মানুহে কি আচলতে বেছিভাগ মানুহে ইনষ্টেণ্ট গ্ৰেটিফিকেশ্যন বিচাৰে অৰ্থাৎ আনন্দটো তৎক্ষণাত পাবলৈ বিচাৰে দেৰিলৈকে ৰৈ দিবৰ কাৰণে আচলতে মানুহৰ যিটো ধৈৰ্য থাকিব লাগে সেই ধৈৰ্যটো কিন্তু বহু সময়ত বহু মানুহৰ নাথাকে কিন্তু মই ক'বলৈ বিচাৰিছোঁ যে যদি আমি জীৱনত সফল হ'বলৈ বিচাৰিছোঁ কিন্তু আমি এই যিটো ডিলেড গ্ৰেটিফিকেশ্যন বা আনন্দটো পোৱালৈকে বা আনন্দটো পাবৰ কাৰণে আমি ৰৈ দিব পাৰিব লাগিব বা আনন্দটো আমি দেৰিকৈ পোৱালৈকে আমি ৰৈ দিব পাৰিব লাগিব আচলতে কি হয় যে আমাৰ যিকোনো এটা কথাৰ মাজত এটা প্ৰচেছ জড়িত হৈ থাকে আৰু সেই প্ৰচেছটোৰ মাজেৰে গৈ পেলাইহে বা সেই প্ৰক্ৰিয়াটোৰ মাজেৰে গৈ পেলাইহে যিকোনো কাম এটা সমাধা হয় আমি যেতিয়া সফলতাৰ কথা কৈছোঁ এই সফলতাও হৈছে এটা প্ৰচেছ আৰু এটা আমি প্ৰচেছ বা প্ৰক্ৰিয়াৰ মাজেৰে গৈ পেলাইহে আমি সফল হ'ব পাৰোঁ এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ নোহোৱালৈকে আমাৰ যদি ৰৈ দিব পৰাটো ধৈৰ্য নাথাকে তেনেহ'লে কিন্তু আমি জীৱনত সফল হোৱাটো আমাৰ কাৰণে কঠিন হৈ পৰিব আচলতে মূল কথাটো হৈছে কি যে আমি যে সফল হ'বলৈ বিচাৰোঁ কিয় সফল হ'বলৈ বিচাৰোঁ মই ইতিমধ্যে যিধৰণে উল্লেখ কৰিছোঁ সফল হোৱাৰ অন্তৰালত যিটো উদ্দেশ্য নিহিত হৈ থাকে সেই উদ্দেশ্যটো হৈছে যে সফল হ'লে আমি আনন্দ লাভ কৰোঁ আৰু যদি আমি বিফল হৈছোঁ তেনেহ'লে আমি আনন্দ লাভ নকৰোঁ গতিকে আমি প্ৰত্যেকেই নিশ্চিতভাৱে আনন্দ লাভ কৰিবলৈ বিচাৰোঁ কিন্তু সেই আনন্দটো যদি আমাক তৎক্ষণাত লাগে বা আমি তৎক্ষণাত সেই আনন্দটো বিচাৰোঁ কিন্তু তেনেকৈ জীৱনটো নচলে বা তেনেকৈ জীৱনত সকলো কথা নহয় আমি ৰৈ দিব পাৰিবই লাগিব আৰু যিসকলে ৰৈ দিব পাৰিছে যে যিসকলে এইধৰণে ভাবিছে যে আনন্দটো মই দেৰিকৈ পালেও হ'ব বা আনন্দটো মই দেৰিকৈ পোৱালৈকে ৰৈ দিব পাৰোঁ যিসকলে এইধৰণে ভাবিব পাৰিছে বা এই স্কিলটো যিসকল ব্যক্তিয়ে উন্নত কৰিব পাৰিছে সেই ব্যক্তিসকলেহে কিন্তু জীৱনত সফল হ'ব পাৰিছে কাৰণ কথাটো এনেকুৱা ধৰণৰ হয় যে আমি যেতিয়া যিকোনো কাম এটা কৰোঁ বা জীৱনত যেতিয়া আমি যিকোনো কাম এটা কৰি গৈ থাকোঁ তেতিয়াহ'লে আমি লগে লগে যে ৰিজাল্ট পাওঁ সেইটো কেতিয়াও আমি আশা কৰিব নোৱাৰোঁ মই যেনেকৈ উল্লেখ কৰিছোঁ যে প্ৰত্যেকটো কথাতে এটা প্ৰচেছ আছে প্ৰত্যেকটো কথাতে সময়ৰ প্ৰয়োজন হ'বই গতিকে আমি সেই সময়খিনি ৰৈ দিব পাৰিব লাগিব আমি সেইখিনি ধৈৰ্য ধৰিব পাৰিব লাগিব আৰু যদি আমি সেইখিনি ধৈৰ্য ধৰিব নোৱাৰোঁ তেনেহ'লে আমি সেইটো কেতিয়াও লাভ কৰিব নোৱাৰিম আমি যদি কেৱল ইনষ্টেণ্ট গ্ৰেটিফিকেশ্যনৰ ফালেহে আমি দৌৰি আছোঁ তেনেহ'লে এই যিটো আমাৰ যিটো মানসিকতা এইটোৱে কিন্তু আমাক জীৱনত বহু পৰিমাণে কষ্ট দিব বা আমাৰ জীৱনটো সঠিকভাৱে পৰিচালিত নহ'ব আচলতে ইয়াৰ ওপৰত ইতিমধ্যে গৱেষণাও হৈছে আমেৰিকাৰ ষ্টেনফৰ্ড ইউনিভাৰ্চিটিৰ গৱেষক মনোবৈজ্ঞানিক ৱাল্টাৰ মিচেলে ইয়াৰ ওপৰত এক গৱেষণা কৰিছে তেওঁ এই গৱেষণাটোক বা তেওঁ এই টেষ্টটোক নাম দিছে মাৰ্চমেলো টেষ্ট বুলি মাৰ্চমেলো হৈছে এটা মিঠাই আৰু এই মিঠাইৰ সহায়ত এই টেষ্টটো কৰাৰ কাৰণে আচলতে এই টেষ্ট বা এই গৱেষণাটোক নাম দিয়া হৈছে মাৰ্চমেলো টেষ্ট বুলি এই টেষ্টটোত তেওঁ কি কৰিছিলে যে তেওঁ 3-5 বছৰ বয়সৰ একাংশ ল'ৰা ছোৱালীক এটা ৰুমত বহুৱাই দিছিলে আৰু প্ৰত্যেকজন ল'ৰা ছোৱালীকে বা প্ৰত্যেকজন ল'ৰা ছোৱালীৰ সন্মুখতেই একো একোটা মাৰ্চমেলো দিছিলে আৰু তাৰপিছত ৱাল্টাৰ মিচেলে কৈছিলে যে তেওঁ 15 মিনিট সময়ৰ কাৰণে এই ৰুমটোৰ পৰা ওলাই যাব আৰু যিয়ে এই 15 মিনিট সময় এই মাৰ্চমেলোটো নোখোৱাকৈ থাকিব পাৰে তেওঁকেই ৱাল্টাৰ মিচেলে দুটাকৈ মাৰ্চমেলো দিব আৰু এইধৰণে কৈ পেলাই যেতিয়া ৱাল্টাৰ মিচেল ৰুমটোৰ পৰা ওলাই গৈছিলে তাৰ লগে লগে কিন্তু একাংশ ল'ৰা ছোৱালীয়ে মাৰ্চমেলোটো খাই পেলালে খুব কম সংখ্যক ল'ৰা ছোৱালীহে আচলতে 15 মিনিট সময় মাৰ্চমেলোটো নোখোৱাকৈ থাকিব পাৰিলে এই যে আমি দেখিলোঁ যে দুই ধৰণৰ ল'ৰা ছোৱালী আমি দেখিলোঁ যে একাংশই কি কৰিলে যে মাৰ্চমেলোটো লগে লগে খাই পেলালে আৰু আন একাংশই 15 মিনিট সময় মাৰ্চমেলোটো নোখোৱাকৈ ৰৈ দিব পাৰিলে ৱাল্টাৰ মিচেলে এই দুয়ো ধৰণৰ ল'ৰা ছোৱালীক আচলতে কেইবাবছৰ ধৰি ফ'ল' আপ কৰিছিলে আৰু তেওঁৰ যিটো প্ৰথম ফ'ল' আপ ৰিপৰ্ট সেই ফ'ল' আপ ৰিপৰ্টটো প্ৰকাশ পাইছিলে প্ৰায় 16 বছৰ পিছত আৰু তেতিয়া তেওঁ দেখিছিলে যে যিসকল ল'ৰা ছোৱালী আচলতে 15 মিনিট সময় ৰৈ দিব পাৰিছিলে তেখেতসকলে কিন্তু
জীৱনৰ প্ৰত্যেকটো ক্ষেত্ৰতেই আগবাঢ়ি গৈছিলে। সেয়া পঢ়া শুনাৰ ক্ষেত্ৰতেই হওক বা সেয়া নেতৃত্বসুলভ গুণৰ ক্ষেত্ৰতেই হওক বা সেয়া সম্বন্ধৰ ক্ষেত্ৰতেই হওক বা সেয়া মাদক দ্ৰব্য সেৱন কৰা বা নকৰাৰ ক্ষেত্ৰতেই হওক, গতিকে এই ধৰণে প্ৰত্যেকটো দিশতে এটা পাৰ্থক্য দেখা গৈছিলে। যিসকল ল'ৰা ছোৱালীয়ে 15 মিনিট সময় ৰৈ দিব পাৰিছিলে তেওঁলোক এই সকলোবোৰ দিশতে উন্নত কৰিব পাৰিছিলে বা উন্নতি কৰিব পাৰিছিলে, আৰু যিসকলে 15 মিনিট সময় ৰৈ দিব পৰা নাছিলে এইসকল এই প্ৰতিটো ক্ষেত্ৰতেই তেওঁলোকৰ ক্ষেত্ৰত এটা বিপৰীত প্ৰতিচ্ছবি দেখা গৈছিলে। তেওঁলোকে পঢ়া শুনাৰ ক্ষেত্ৰতো ভাল কৰিব পৰা নাছিলে বা তেওঁলোকৰ সম্বন্ধবিলাক ভাল হোৱা নাছিলে বা তেওঁলোকৰ মাজত মাদক দ্ৰব্য সেৱনৰ যিটো পৰিমাণ সেইটো বাঢ়ি গৈছিলে বা তেওঁলোকৰ যিটো নেতৃত্বসুলভ গুণ সেই নেতৃত্বসুলভ গুণটো ভালদৰে বিকশিত হোৱা নাছিলে। গতিকে এই ধৰণৰ গৱেষণাৰ পৰা আমি এই কথাটো নিশ্চয় পতিয়ন যাব পাৰোঁ যে আচলতে আমি ধৈৰ্য ধৰাটো কিমান গুৰুত্বপূৰ্ণ আমাৰ জীৱনৰ কাৰণে। যদি আমি ধৈৰ্য ধৰিব পৰা নাই তেনেহ'লে এই কথাটোৱে আমাৰ জীৱনতনো কি ধৰণে প্ৰভাৱ বিস্তাৰ কৰে এই গৱেষণাৰ পৰাই নিশ্চিতভাৱে আমি সেইটো উমান পাব পাৰোঁ। গতিকে আমাৰ জীৱনত বহু সময়ত কথা বতৰাবোৰ আমি ভবা ধৰণে নহ'বই, আৰু যেতিয়া কথা বতৰাবোৰ ভবা ধৰণে নহয় যিহেতু আমি আনন্দ বিচাৰোঁ, যিহেতু আমি ভবা ধৰণে হোৱাটো বিচাৰোঁ আৰু তাৰ যোগেদি আমি আনন্দই লাভ কৰিবলৈ বিচাৰোঁ, কিন্তু আমি যেতিয়া আমাৰ জীৱনত কথা বতৰাবোৰ ভবা ধৰণে নহয় সেই সময়ত আমি ধৈৰ্য ধৰিব পৰাটো অতিকে গুৰুত্বপূৰ্ণ। আৰু আমি ধৈৰ্য ধৰিছোঁ মানে কি কৰিছোঁ, যে এই যিটো আনন্দ সেই আনন্দটো দেৰিকৈ পালেও যে হ'ব এই কথাটোত আচলতে আমি মোহৰ লগাই দিছোঁ। আৰু যেতিয়াই আমি এই ধৰণে ভাবিব পাৰিছোঁ যে এই আনন্দটো মই অলপ দেৰিকৈ পালেও হ'ব, আৰু তেতিয়াই কি হ'ব যে মই আমাৰ নিজৰ যিটো ছেল্ফ কণ্ট্ৰল সেই ছেল্ফ কণ্ট্ৰলটো বাঢ়ি যাব। আৰু এই ধৈৰ্য ধৰিব পৰাৰ অৰ্থটোৱেই হৈছে আমাৰ যিটো আত্মনিয়ন্ত্ৰণ বা ছেল্ফ কণ্ট্ৰল সেইটো বাঢ়ি যোৱা। আৰু বহু মানুহৰ এই আত্মনিয়ন্ত্ৰণ বা ছেল্ফ কণ্ট্ৰল নথকাৰ কাৰণেই সমস্যাবিলাক হ'বলৈ আৰম্ভ কৰে। আচলতে আমি যিবিলাক ষ্ট্ৰেছ, ডিপ্ৰেছন, এংগাৰ, এংজাইটি এনেকুৱা ধৰণৰ আৱেগিক সমস্যাত ভুগোঁ, এই সমস্যাবিলাকো কি হৈছে আচলতে এই আমাৰ এই আত্মনিয়ন্ত্ৰণ নোহোৱাৰ কাৰণেই এনেকুৱা ধৰণৰ সমস্যাবিলাক হ'বলৈ আৰম্ভ কৰে। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে আমাৰ যে ষ্ট্ৰেছ, ডিপ্ৰেছন, এংগাৰ, এংজাইটি এইবিলাক হয়, এইবিলাক এইকাৰণেই হয় আচলতে যেতিয়া আমাৰ কথা বতৰাবোৰ আমি ভবা ধৰণে হোৱা নাই বা কথা বতৰাবোৰ আমি নহ'ব বুলি ভাবি লৈ পেলাই আমি এনেকুৱা ধৰণৰ ষ্ট্ৰেছ, ডিপ্ৰেছন, এংগাৰ, এংজাইটিত আমি ভুগিবলৈ আৰম্ভ কৰোঁ। আচলতে তেতিয়া আমি নিজক নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ, আমাক আৰু নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ মানে কি, আমি ডেছপাৰেট হৈ যাওঁ, আৰু ডেছপাৰেট মানে আমি অস্থিৰ হৈছোঁ। আমি কিয় অস্থিৰ হৈছোঁ, কাৰণ আমি এই যিটো আনন্দ এই আনন্দটো আমাক লগে লগেই লাগে, কিন্তু মই আকৌ কৈছোঁ যে তেনেকৈ আচলতে আমাৰ জীৱনটো নচলে। আমি যদি তেনেকৈয়ে ভাবি থাকোঁ যে আনন্দটো আমাক লগে লগেই লাগিব সেইটো আচলতে কেতিয়াও নহয়। মই যেনেকৈ কৈছোঁ এটা প্ৰচেছ থাকিব জীৱনত, আৰু সেই প্ৰচেছটো সম্পূৰ্ণ হোৱালৈকে আমি ৰৈ দিবই পাৰিব লাগিব। আৰু সেইসকল ব্যক্তিয়েহে জীৱনত সফল হ'ব পাৰিছে যিসকল ব্যক্তি ৰৈ দিব পাৰিছে, কিন্তু যিসকল ব্যক্তিয়ে ইনষ্টেণ্ট গ্ৰেটিফিকেশ্যনৰ মোহত বন্দী হৈ পৰিছে তেওঁলোকে কিন্তু জীৱনত সফল হ'ব নোৱাৰিব বা হ'লেও সেয়া সম্পূৰ্ণৰূপে খন্তেকীয়া হ'ব। আচলতে আমি যদি চাওঁ যে যিসকল ব্যক্তিয়ে জীৱনত সফল হ'ব পাৰিছে তেওঁলোকে কিন্তু বিভিন্ন প্ৰত্যাহ্বানৰ সন্মুখীন হৈ পেলাইহে সেই সফলতা লাভ কৰিবৰ কাৰণে সক্ষম হৈছে। এই যে প্ৰত্যাহ্বানবিলাক আহিছে, প্ৰত্যাহ্বান মানে কি, তেওঁলোকে যিটো আনন্দ বিচাৰিছিলে সেই আনন্দ পোৱাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হৈছে, কিন্তু এই যেতিয়াই বাধাৰ সৃষ্টি হৈছে তেওঁলোকে কি কৰিব পাৰিছে যে তেওঁলোকে সেই সময়ছোৱাত ধৈৰ্য ধৰিব পাৰিছে বা সেই সময়ছোৱাত স্থিৰ হৈ থাকিব পাৰিছে, কাৰণ তেওঁলোকে গম পাইছে যে ঠিক আছে যে মই সফলতাৰ বাটত আগবাঢ়ি গৈ আছোঁ, কিন্তু মই যেতিয়াই এই সফলতাৰ বাটত আগবাঢ়ি গৈ আছোঁ ইয়াৰ ক্ষেত্ৰত এক বাধা আহিছে, এই ক্ষেত্ৰত এক প্ৰাচীৰ সৃষ্টি হৈছে, কিন্তু মই আনন্দটো মই পাওঁতে মোৰ দেৰি হ'ব, কিন্তু মই সেই আনন্দটো পোৱালৈকে মই ৰৈ দিব পাৰিম। আৰু তেওঁলোকে এনেকুৱা কৰিব পাৰিছে কাৰণেহে জীৱনত সফল হ'ব পাৰিছে। গতিকে আমিও তেনেকুৱা ব্যক্তিসকলৰ পৰা আমি শিকিব লাগিব, আৰু ইনষ্টেণ্ট গ্ৰেটিফিকেশ্যনৰ মোহত বন্দী হোৱাৰ পৰিৱৰ্তে আমি যিটো ডিলেড গ্ৰেটিফিকেশ্যন সেইটো আমি প্ৰেক্টিচ কৰিবলৈ আৰম্ভ কৰিব লাগিব, বা আমি ধৈৰ্য ধৰাটো আমি প্ৰেক্টিচ কৰিবলৈ আৰম্ভ কৰিব লাগিব। আৰু যেতিয়াই আমি এইখিনি কৰিব পাৰিছোঁ আমাৰ জীৱনৰ যিটো গুণগত মান সেই গুণগত মানটো উন্নত হৈ পৰিব, আৰু আমাৰ জীৱনত আমি সফল হোৱাৰ যিটো সম্ভাৱনা সেইটো বাঢ়ি আহিব।